আৰু এতিয়া ৰামিনুৰ মসজিদ নামাজ পঢ়িব যাবলে ঈদৰ নামাজ পঢ়িব যাবলে ৰেডি হৈ গ'ল আৰু ৰাতিপুৱা টাইম যে সি সোনকালে উঠিছে তো সেইকমান সেইকাৰণে মানে মুখখন অকণমান বেকা বেকি কৰি আছে আৰু এতিয়া সি আঁতৰ লগালে বাপেকে আঁতৰ লগাইলে আৰু এতিয়া সি বাপেক এতিয়া মসজিদত গৈ আছে আৰু ৰশ্মিমাৰ প্ৰথম ড্ৰেছযোৰ আছিলে চুইজাৰ তাই চুইজাৰ পিন্ধি মোক দেখুৱাব আহিলে ঈদত আমাৰ আবাৰ লগত আৰু এই চোক কিমান কিউট লাগিছে তাক চুইজাৰযোৰত আৰু তাই জঁপিয়াই থাকে এনিটাইম আৰু এয়া ৰামিনুৰৰ ছেকেণ্ড ড্ৰেছ হয় এইযোৰ মই আমি দিয়াযোৰ মানে এয়া চোক সিও অকণমান তাৰো লুকটো মই দেখুৱাই দিওঁ ভাবিলোঁ ছেকেণ্ড ড্ৰেছযোৰত শ্বাৰ্ট আৰু পেণ্ট আৰু জোতা আৰু স্মাৰ্ট ৱাচ এটা মই অনলাইনত অৰ্ডাৰ কৰিছিলোঁ সেয়া স্মাৰ্ট ৱাচ এটাৰ আৰু সেই আৰহান ৰামিনুৰ লগতে থিয় হৈ আছে আৰহান আমাক জিত খাব আহিছে গাইজ আসসালামু আলাইকুম নমস্কাৰ লাইভৰ পিছত আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি হৈছে ঈদৰ দিন আৰু মোৰ ফালৰ পৰা আপোনালোকক সকলোকে ঈদ মোবাৰক আৰু এতিয়া টাইম হৈছে 12:30 মই একদম মানে এই তিনিদিন মানে মোৰ কেনেকুৱা গৈছে মই নিজে মানে ক'ব নোৱাৰোঁ মানে ইমানে মানে কাম কৰি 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 মানে কামৰ প্ৰেছাৰ ইমানে পৰিছে মানে মোৰ মানে একদম গতি দুৰ্গতি আৰু বেয়া হৈ গৈছে অৱস্থা আৰু ৰাতিপুৱাৰ পৰা মই একদম বনোৱা সিজোৱা লাগোঁতে লাগোঁতে ইটো সিটো কৰোঁতে কৰোঁতে এতিয়া অলপ অলপ গা ধুই উঠিছোঁ গা ধুই মই ভ্লগটো ষ্টাৰ্ট কৰি দিওঁ বুলি আৰু চব বনালোঁ মুৰ্গী তাৰপিছত বিফ তাৰপাছত পোলাও চব বনোৱা হৈ গ'ল এভ্ৰিথিং বস্তু ৰেডি এই জাষ্ট মই আহি অকণ বিচনাত বহিছোঁ আৰু মই ভাবিছোঁ ভ্লগটো মই আজিৰ ভ্লগটো মই ষ্টাৰ্টেই কৰা নাই মই ভ্লগটো ষ্টাৰ্ট কৰি দিওঁ তেনেহ'লে আজিৰ ভ্লগটো মই ষ্টাৰ্ট কৰি দিলোঁ আৰু মই অলপ পিছত মই আপোনালোকক লগ পাই আছোঁ এতিয়া মানে মই অকণমান হৈছোঁ ৰেষ্ট লৈ লওঁ মানে মই কঁকাল চিধা কৰিব পৰা নাই কঁকালৰ বিষ উঠি গৈছে কাম কৰি কৰি আৰু গাটো মোৰ খুবেই বেয়া মানে ৰাতিও কালি যোৱা কালিও মোৰ টোপনি ক্ষতি ৰাতি 12:30 বজাত হৈছোঁ আৰু মই গোটেই ঘৰটো কেনেকুৱা সজাইছোঁ গোটেই ঘৰৰ লুকটো আপোনালোকক দেখুৱাম তেনেহ'লে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেনেহ'লে আৰু আমি এতিয়া পোলাও খাব লৈছোঁ দুপৰীয়াৰ লাঞ্চ দুপৰীয়াৰ খানা আৰু এইফালে হাজবেণ্ডে খাই আছে ৰান পকৰাণ তোমাৰো আছে আৰু এয়া তৰকাৰী আৰু এয়া আমাৰ পোলাও আৰু ৰামিনুৰে এতিয়া অকণমান ফুৰি মেলি আহিলে এতিয়া অকণমান গেঞ্জিটো পিন্ধি বহিছে পোলাও খাবলৈ তেনেহ'লে আমি খাই লৈ আছোঁ লগ পাই আছোঁ চাই থাকিব কি খাইছা কৈ দিয়া শিৱে আকৌ আহিলে ঈদ খাবলৈ আমাৰ ঘৰত এবাৰ কি পিন্ধি আহিলা চা অকণমান দেখাই দিওঁ চা নামাজত চা তোমাৰ ড্ৰেছটো আকৌ এবাৰ দেখা এ মা হাই কৈ দিয়া ঈদ মোবাৰক কৈ দিয়া পাৰ্বিন কৈ দিয়া ঈদ মোবাৰক ঈদ মোবাৰক আৰু এয়া এটা ৰশ্মিম পাৰ্বিন সিহঁতি ঈদ খাবলৈ আহিছে আমাৰ ঘৰত আৰু তোমাৰ আবু ক'ত আবু শুই আছে আৰু এইফালে হাফপেণ্ট গেঞ্জি পিন্ধা মানুহ তো মই ৰেডি হৈ গ'লোঁ কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু মই এতিয়া মোৰ ফুল লুকটো আপোনালোকক এবাৰ দেখুৱাই দিম বুলি ভাবিছোঁ আৰু ৰুমটো ঘৰটো মই কেনেকুৱা সজাইছোঁ অকণমান দেখুৱাই দিম আৰু এতিয়া পিছবেলাৰ টাইম হৈছে পাৰ্বিন আমাৰ ভাইটি সিহঁতি আহি গ'ল আৰু এতিয়া ৰামিনুৰে আকৌ এয়া ড্ৰেছ চেঞ্জ কৰি ল'লে এয়া গ্ৰীণ হৈ গ'ল গ্ৰীণ গ্ৰীণ ৰ'ব মই মোৰ লুকটো ভালকৈ আপোনালোকক এবাৰ দেখুৱাই দিছোঁ আৰু এয়া হাজবেণ্ডো নতুন কাপোৰ পিন্ধি ৰেডি হৈ গ'ল ঈদ মোবাৰক কৈ দিয়ক ঈদ মোবাৰক আৰু গাইজ মই ঘৰটো আপোনালোকক মই কেনেকুৱা সজাইছোঁ ঈদ বুলি মই এবাৰ আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ আৰু চক গাইজ ইয়াত আমাৰ এইটো আমাৰ ড্ৰয়িং ৰুমটো হয় আগফালৰ ৰুমটো আৰু ইয়াত যে ডাঙৰ বিচনা এখন মই থৈছিলোঁ এই সৰু বিচনাখনৰ জেগাত ইয়াতে মই ইয়াতে ডাঙৰ বিচনাখন আমাৰ হোৱা বিচনাখন আছিলে আৰু ইয়াত বহিয়ে মই আপোনালোকক লেকচাৰ মাৰিছিলোঁ ইয়াতে আমি শুইছিলোঁ কিন্তু প্ৰথমত মানে আমাৰ ঘৰৰ লুকটো যে এনেকুৱাই আছিলে মানে প্ৰথম ডেকৰেশ্যনটো আমাৰ এনেকুৱাই আছিলে যেনেকুৱা এতিয়া আপোনালোকে দেখিছে তেনেকৈ আছে মানে বহুত গৰমৰ কাৰণে আমাৰ ৰুমটোত যিহেতু বহুত গৰম সেই মজবুৰিতে মানে আমি বিচনাখন লৈ গ'লোঁ ভিতৰ ইয়াত লৈ আনিলোঁ আগফালে আৰু এয়া এইচব নতুন কাৰ্পেট এইটো নেভি ব্লু কালাৰ হয় কিন্তু ইয়াত ব্লেক নিচিনা দেখাইছে বহুত ধুনীয়া কাৰ্পেটটো মোৰ চেণ্টাৰ টেবুল
আর এই হাজবেন্ডে সেলফি লৈ আছে এটো হৈছে আমাৰ আগফালটো আৰু এতিয়া আমাৰ ভিতৰ ৰুমটো বহুত লেতেৰা হৈ আছে মানে তসনিম আৰু ৰামিনে বহুত উৎপাত কৰি গেলাই থলে ৰুমটো তথাপি মই দেখাই দিছোঁ আৰু আপোনালোকক আৰু বিছনাখন যে আমাৰ আগফালৰ বিছনাখন চব এইটো ৰুমত লৈ আনিলোঁ ইয়াত মানে এখন বেলেগ বিছনা আছিলে ডাঙৰ মানে অকণমান পুৰণা বিছনা এখন আছিলে সেইখন মই বেলেগক দি দিলোঁ আৰু আমাৰ আগফালৰ বিছনাখন যোনখন থৈছিলোঁ এইখন আমাৰ হোৱা বিছনাখন এইটো ৰুমত লৈ আনিলোঁ এয়া চাদৰ তাদৰ কোচ খাই নতুন চাদৰ কিন্তু কোচ খাই অৱস্থা নাই আৰু এইয়া ৰামিনৰ ঘূৰি কৰিছে আৰু এইটো ৰুমত এয়া তেনেহ'লে আপোনালোকক দেখুৱালোঁ যে মই ৰুমবিলাক কেনেকুৱা সেইকাৰণে মই বহুত বেছি বিজি কেইদিনমানৰ পৰা আজি তিনিদিনৰ পৰা মানে মোৰ কাম কৰি কৰি সঁচাকৈ অৱস্থা বহুত বেয়া হৈছে আৰু তাতে ইটো ৰুমৰ পৰা এইটো ৰুমত বিছনা চিছনা চেঞ্জ কৰাটো মানে বহুত মানে ঝেমেলা হৈ যায় ঈদৰ সময়ত মানে এনেও বহুত কাম থাকে আৰু মানে ৰুমত মানে ইফাল ইফাল কৰিলে বস্তু আৰু কাম বেছি বাঢ়ি যায় সেইকাৰণে মোৰ মানে আপুনি এইকেইদিন মই ভিডিঅ' আপলোড দিব পৰা নাই ভিডিঅ' বনালেও আপলোড দিব নোৱাৰোঁ এডিটিং কৰিব টাইম নাপাওঁ সেই তেনেকুৱাবোৰ হৈছে আৰু আৰু অলপ চলপকৈ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ কেতিয়াবা এনেই ভালকৈ হোম টুৰ এটা দিম আপোনালোকক আৰু এতিয়া আমি ৰেডি চেডি হৈ গ'লোঁ এতিয়া অকণমান গধূলি টাইম হৈছে যিহেতু এতিয়া মাহঁতৰ ঘৰ ৰাণীহঁতৰ ঘৰ জেঠাইহঁতৰ ঘৰ ফালে অকণমান যাম সেইকাৰণে মই আৰু মোৰ মায়ে দিয়া কাপোৰযোৰ পিন্ধা নাই মই পিচটো চিলাইছিলোঁ যে এইটো পিচটো হয় যিটো পিচ কাপোৰ চিলাইছিলোঁ চুইজাৰযোৰ এইযোৰে পিন্ধিছোঁ এটা চিম্পুলযোৰ আৰু মায়ে দিয়াযোৰ পিন্ধিম অহাকাইলৈ মানে যদি চাওঁ ক'ৰবাত যোৱা হয় তেনেহ'লে পিন্ধিম আৰু গাইজ মই ভালকৈ আপোনাক লুকটো অকণমান দেখাই দিব বিচাৰিছোঁ আপোনালোকক আৰু এয়া চাওক মই যে লৈছিলোঁ ফ্লেট চেণ্ডেলযোৰ এয়া চেণ্ডেলযোৰ আৰু প্লাজো পেণ্ট চিলালোঁ মই আৰু পিচটোতে ইমানেই কমফৰ্টেবল পিন্ধিবলৈ আৰু মানে বহুত আৰাম পিন্ধিবলৈ লগত ঘড়ীটো মই গ'ল্ডেন লৈ লৈছোঁ অকণমান মেটচ কৰাবলৈ তাত গ'ল্ডেন কাম আছে যে আৰু কাণফুলিযোৰো মেটচ কৰি ল'লোঁ মই আৰু এতিয়া আহিলোঁ মই মাহঁতৰ ঘৰত আৰু এইটো মাহঁতৰ ঘৰৰ আগফালটো মানে ড্ৰয়িং ৰুমটো বহুত ধুনীয়া সজাইছে মায়ে আমাৰ মা বহুত চৌখিন হয় আৰু মাহঁতৰ ঘৰত আহি মই এতিয়া কি কৰিম লগালগ মই এতিয়া নানী ঘৰ যাম আৰু এয়া তসনিমে চক মাহঁতৰ মাজৰ ৰুমটো বহুত ধুনীয়া সজাইছে তসনিমে মোক দেখি একদম চিঞৰি দিয়ে আৰু এয়া বিছনা চাদৰখনো ভাল লাগিছে আৰু এতিয়া মই মাহঁতৰ ঘৰত একো খোৱা খুৱি নকৰোঁ এতিয়া চিধা মই যাম আমাৰ নানী ঘৰ আৰু মই এতিয়া নানীহঁতৰ ঘৰত আহি গ'লোঁ সেয়া চবে বহি লেকচাৰ মাৰি আছে আৰু আমাৰ আব্বা সেয়া টুপি পিন্ধা পাঞ্জাবী পিন্ধাজন আৰু এৰিয়া আয়ো ঈদ মোবাৰক ক'লে আৰু আমাক এয়া খাব দিছে নাস্তা ঢেৰ কিবা কিবি দিছে মই অকল লালমোহনটোৱে খালোঁ আৰু এয়া যোৱাই খাই আছে আৰু মই মাহঁতৰ ঘৰত থাকিলোঁ এইখিনি নাস্তা আমাৰ মাহঁতৰ ঘৰৰ হয় আৰু আমাৰ বৌহঁত যে কোনোবা কোনোবা আহিছিলে বুলি ক'লোঁ এই চবে এতিয়া এই আমাৰ বৌয়ে মুখ ঢাকি লৈছে মানে সিহঁতি নাকাপ পিন্ধেও সিহঁতিও নাকাপ পিন্ধে আৰু মানে মানুহক নেদেখায় আৰু চেহেৰা সেইকাৰণে মুখখন ঢাকি ল'লে আৰু মাহঁতৰ ঘৰত এয়া চবকে নাস্তা উলিয়াই দিছে আৰু মায়ে আৰু পাৰ্বিনে এতিয়া আমি ময়ো খাই আছোঁ লগতে আৰু ভিডিঅ' কৰি আছোঁ আৰু সিহঁতি চবেও খাই আছে নাস্তা আৰু ৰামিনুৰ আৰু আৰহানে পাপৰৰ প্লেট লৈ বহিছে মোবাইল খেলি খেলি পাপৰ খাই আছে আৰু তস্তিমে চখ সেই পিংক কালাৰ ফ্ৰকটো এতিয়া আকৌ পিন্ধিলে দিনত বোলে এবাৰ পিন্ধিছিলে মই দেখা নাই সেইকাৰণে মোক পিন্ধি দেখুৱালে এতিয়া আৰু লাইটিংটো মানে পোহৰটো বহুত কম আমাৰ মাহঁতৰ ঘৰৰ সেইকাৰণে ভালকৈ দেখা যোৱা নাই আৰু তাই নাচি আছে চখ কেনেকৈ ফ্ৰকটো পিন্ধি পেলাই জঁপিয়াই আছে তাই এনিটাইম জঁপিয়াই থাকে নাচি থাকে আৰু এতিয়া তাই কি কৰিব তাই ধুনীয়াকৈ বহি ল'ব ফ্ৰকটো পিন্ধি আৰু ৰামিনৰ পৰাই সেই চখ পাপৰ লৈ লৈ খাই আছে এয়া ৰামিনে দিবলৈ বিচৰা নাই এয়া তাই লৈ এটা এটা খাই থাকিব পাব এতিয়া আমি আহিলোঁ অকণমান ফুৰিবলৈ কাৰণে মা মই পাৰ্বিন আৰু মিষ্টাৰ আৰু ৰামিনো আৰু তসনিম আমাৰ ৰাণী ঘৰতে আছে আৰু আমাৰ হোটেলৰ মানে আব্বাৰ লগত হেল্পাৰে হয় আৰু হেল্প কৰে কামত তাই ঘৰতে আহিলোঁ আমি ফুৰিবলৈ ঈদ খাবলৈ তাই মানে বহুত ফোন কৰি কৰি মাতি আছিলে আৰু আমাৰ আব্বাৰ হোটেলৰ হেল্পাৰ হয় আৰু তাইৰ এতিয়া ঘৰতে আছোঁ আমি আৰু বাহিৰত ইমানেই বৰষুণ দিছে ক'বলৈ বাকী নাই মানে আমি গাড়ীত আহিলোঁ একদম জাপ মাৰি মাৰি গাড়ীত আহিছোঁ এই চব আন্ধাৰ আৰু বৰষুণ চব আৰু আমি আহিলোঁ এতিয়া ইয়াত ঈদ খাবলৈ আৰু তাইৰ ঘৰটো চব ইমান ধুনীয়াকৈ সজাইছে গোটেইখন লাইটিং আৰু ফুলনি
Hey guys, so today I go to my house to help our helper to help my house. I go to Raminu and Asile, my Jethai go to Asile, Raminu and Ahile. I go to Borokhun to see my Rabu Kujan. I go to see how Allah is going to do it. Today, I go to Borokhun and I go to Borokhun. That is why today we are going to do Namaz for the কিন্তু বড়খুন্ডু কারণে যে একদম মানে নকব আর মসির ঠেলা হিসাবে নামাজ পড়িবলগিয়া হল মানুহ বিলাকে আর বাকি জায়গা দিতা হতে পড়িছে কিন্তু আমার ইয়াতে মানে মসির ঠেবলগিয়া হল আর তারপর আহি মই আমিনক লৈ এটা ঘরলে আহিলো আর মই হইছো বৰ বিখেক আজি মই ঈদ বুলি যে আপোনালোক হসা কথা কব গলে মই মানে বহুত কিছুয়ে ভাবিছিল এটো কৰিম হেটো কৰিম মানে এটো শুট কৰিম হেটো শুট কৰিম কিন্তু যে যেটা মুৰৰ ওপৰত কামৰ প্ৰেছাৰ পৰি যায় নহয় মানে মোবাইলটো সুবলো মানে টাইম নুকুয়া মানে আৰু আজি 3 দিন ধৰি মই আপোনালোক কলুয়ে মই কেনেকুৱা বিজি হৈ আছো মানে 3 দিন ধৰি মানে মোৰ দেহাৰ অৱস্থা নহুৱা হৈ গৈছে মানে আৰু এতিয়া মোৰ দিনৰে তৰকাৰী আছে চিকেন তৰকাৰী আছে বিট তৰকাৰী আছে আৰু এটা খালি ভাত বনাম দিনত পোলাও খাইছিলোঁ আৰু এতিয়া মানে ভাত অকমান বনাই খাম আৰু দৰবখিনি খাম মই আৰু দৰবখিনি খাই হৈ যাম আজি দিনটো মই এনেকুৱাই পাৰ কৰিলোঁ আৰু জেঠাইহঁতৰ ঘৰত যোৱাই নহলে মোৰ নানিহঁতৰ ঘৰত গলো নানিহঁতৰ ঘৰত গৈ অকণমান মানে চাহটা খাওঁতে টষ্টিমে যিটো আমনি কৰিলে মোক তাত থাকিব নিদিয়ে আৰু ক'তো যাবলৈও নিদিয়ে তাৰপিছত আজি জেঠাইহঁতৰ ঘৰত যোৱা নহ'লে আৰু তাৰপিছত মানে আমাৰ জেঠাইহঁতৰ বোৱাৰীবিলাক ঘৰৰ মানে যিকেইজনী বোৱাৰী আছে ল'ৰা বোৱাৰী চব মানে আমাৰ মাহঁতৰ ঘৰতে আহিছিলে ঈদ খাবলৈ আহিব আছিলে মানে মোক ক'লো থাক আজি নেযাওঁ যিটো এনেও খাব নোৱাৰোঁ পেট ফুল হৈ আছে সিহঁতি মাহঁতৰ ঘৰত গ'ল তাতে বহি চবে ফূৰ্তি ফাৰ্তা কৰিলোঁ অলপ কথা চথা পাতিলোঁ ভাল লাগিলে তাৰপিছত সেয়াই আৰু কিন্তু আৰু মানুহৰ দুদিনীয়া জীৱন অকণমান ফূৰ্তি ফাৰ্তা হ'লে তাতে মনটো ভাল লাগে আৰু আমাৰ ওচৰতে গোটেই পৰিয়ালখিনি আছে মানে ঈদ চিদ কিবা হ'লে মানে গোটেই পৰিয়ালখিনিৰ মাজতে আৰু চেলিব্ৰেট কৰা হয় আৰু চব ওচৰে ওচৰে থাকে আৰু তেনেকুৱা থাকিও ভাল লাগে আৰু আজিৰ দিনটো গ'ল বাৰু আৰু অহা কাইলৈও ঈদ বুলিয়ে ধৰিব লাগিব আৰু ঈদৰ নিচিনা কেইদিনমানতো আৰু আমি তিনি চাৰিদিন কি এসপ্তাহমান আমি ঈদৰ নিচিনা থকা হয় আৰু ঘৰ দুৱাৰ সজাই মেলি ৰখা হয় আৰু মানে ইঘৰ সিঘৰত যোৱাও হয় আজি দিনটো মোৰ ঘৰত অলপ চলপ আলহী আহিলে এতিয়া কালিহে মোৰ মানে আমাৰ পৰিয়ালৰ মা জেঠাই সিহঁতি কালি আহে নে কেতিয়াহে গম নাপাওঁ কিন্তু আমাৰ বৌহঁত আৰু কোনোবা কোনোবা চব কালি গধূলি আহিব মানে আজি মানে সিহঁতি ওচৰতে মাহঁতৰ ঘৰত ওচৰা ওচৰিখিনিত গ'ল আৰু আমাৰ ঘৰত অহাকালি আহিব কালিও ভিডিঅ' শ্বুট কৰিম মই আৰু তেনেহ'লে আজি ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে লাইক কৰিব নাপাহৰিব আৰু যিসকল লোক মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ প্লিজ ছাবস্ক্ৰাইব কৰি দিব বহুত এনেকুৱা মানুহ আছে যিসকলে মানে ছাবস্ক্ৰাইব নকৰাকৈ চাই আছে সেইকাৰণে কৈছোঁ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু তেনেহ'লে নতুন এটা ভিডিঅ'ত আকৌ লগ পাম আৰু এটা কথা মই জানে নাই মেহেন্দি আনিলোঁ আপোনালোকক দেখুৱাইছিলোঁ মই দুটা টিউব মেহেন্দি আনিলোঁ কিন্তু মোৰ যে লগাবলৈ টাইম নহ'লেই আছোঁ মোৰ ঈদতো মই হাত প্লেইন হৈ আছে দেখিছে নহয় একেবাৰে টাইম নহ'ল লগাবলৈ মানে হাত দুখন যে এনিটাইম কামতে লাগি আছে বাচন ধোৱা এইটো কৰা সেইটো কৰা আৰু এতিয়াতো মোৰ নতুন কাম লৈ লৈছোঁ মই ভিডিঅ' বনোৱা আৰু এডিটিং কৰা এডিটিংটো মই ঈদ প্ৰিপেৰেশ্যনৰ ব্লগটো মই এতিয়ালৈকে এডিটিঙে কৰা নাই অলপ এডিটিং কৰি থৈ দিছোঁ এতিয়া মই সেইখিনিও এডিটিং কৰিব আছে যি কি নহওক বাৰু আজি যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰি দিব আৰু মোৰ ফালৰ পৰা আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা আপোনালোকক সকলোকে বহুত বহুত ঈদ মোবাৰক আকৌ এবাৰ আৰু তেনেহ'লে আজিলৈ বাই বাই গুড নাইট